নমস্কাৰ বন্ধুসকল মই আকৌ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ আৰু আজি মই এই ভিডিঅ'টো বনাই আছোঁ এটা বিশেষ উদ্দেশ্য লৈ পেলাই আৰু সেই উদ্দেশ্যটো হৈ গ'ল যে আপুনি আপোনাৰ ফোনটো যেতিয়া ইণ্টাৰনেট ব্যৱহাৰ কৰে সেই ইণ্টাৰনেটটো কিমান সঠিকভাৱে স্পীডত ৰানিং হৈ আছে সেইটো আপুনি জানিবলৈ নাজানিবও পাৰে আৰু বহুতেও হয়তো জানে আৰু কিছুমান ফোনত অলৰেডি সেইটো শ্ব' কৰে এই টাৱাৰ কেইডালৰ আশে পাশে কিন্তু সেইটো ৰিয়েল নহয় যোনটো ৰিয়েল হয় সেইটো আপুনি চাবৰ কাৰণে কি কৰিব লাগিব সেইটো মই কৈ আছোঁ আপুনি প্ৰথমতে আপোনাৰ মোবাইলৰ ডাটাটো অন কৰি ল'ব আৰু প্লে' ষ্ট'ৰত চাব প্লে' ষ্ট'ৰত গৈ পেলাই এই গুগল পে'ত চাৰ্চ বাৰত ছাৰ্চ কৰিব মানে ইার্চ করিয়ে ধরছিল তথাপিত আগের লিখি দো ফিং সার্চ কৰিব এফ আই এন জি ফিং সার্চ করে পেলায় ওলাই যাব ইয়াতে এই বহুত পপুলৰ এপ্লিকেশন হয় ইয়াৰ ডাউনলোডস মেক্সিমাম মিনস মৰ দেন টেন মিলিয়ন আছে গতি এই ইনষ্টল কৰিম মই এতিয়া এপ্লিকেশনটা ইনষ্টল কৰি থাকতে অলপ সময় ল'ব পাৰে আপোনাৰ যদি ইণ্টাৰনেটটো ফাষ্ট হয় অতি কম সময়ৰ ভিতৰতে এইটো ইনষ্টল হৈ যাব আৰু ইনষ্টল হৈ যোৱাৰ পাছত আপুনি কি কৰিব লাগিব এই এপ্লিকেশ্যনটো অ'পেন কৰিব লাগিব অ'পেন কৰাৰ পাছত এনেকৈ ওলাব ফিং বুলি ইয়াতে এগ্ৰী এণ্ড কণ্টিনিউ বুলি আছে এটা টাৰ্মছ এণ্ড কণ্ডিশ্যন গতিকে এইটো এগ্ৰিন কণ্টিনিউ আপুনি ক্লিক কৰি দিব দুবাৰ দেখাব এইটো এবাৰ কৰিলোঁ মই আৰু আন এবাৰ কৰি দিছোঁ কৰি দিয়াৰ পাছত আপোনাৰ স্ক্ৰীণত এনেকৈ ওলাব এই যে আপুনি তলত দেখিছে ডিভাইচৰ কাষত নেটৱৰ্ক নেটৱৰ্ক বুলি নেটৱৰ্কত যাব আৰু নেটৱৰ্কত গৈ পেলাই এই যে আছে ইণ্টাৰনেট স্পীড টেষ্ট বুলি তাতে আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়া পিছত ইয়াতে দেখাব কেনচেল টেষ্ট ৰান টেষ্ট অন চেলাৰ বুলি দেখাব গতিকে আপুনি কেঞ্চেল টেষ্টটো টাচ নকৰি পেলাই ৰান টেষ্ট অ'ন চেলটো টাচ কৰিব টাচ কৰি দিয়াৰ পাছত অলপ সময় আপুনি ৰ'ব ৰৈ দিয়াৰ পাছত আপোনাৰ তলত তিনিটা অপশ্যন দেখাইছে দেখিছে আপুনি লেটেঞ্চি ডাউনলোড আপলোড লেটেঞ্চিত ওলাই গৈছে ওৱান জিৰ' থ্ৰী এম এছ গতিকে ইয়াত সঠিক যোনটো মানে এম বি পি এছ ৰানিং হৈ আছে জিঅ' মই জিঅ' নেট ইউজ কৰি আছোঁ জিঅ' ফ'ৰ জি গতিকে সেইটো দেখাব আপুনি চাব পাৰে ইয়াত দেখি বু এরাউন্ড ফোর টু থ্রি ফোর থ্রি এম বি পি এস থ্রি পয়েন্ট সামথিং এনেক এম বিপিএস স্পিডত চলি আছে গতকি ইন্টারনেট তো বহুত ভাল হয় মই নক যে জিও বেয়া বলি যজেক্টলি আপনার এম বি পি এস হয় সেইটা সাবলে কাৰণে আপোনাৰ ফোনট এটা অপশন থাকি পাৰে সেইটো মই সেটা মানে গেছো টওয়ার সাইডত ওলায় একজেক্টলি ৰিয়েলিষ্টিক সেইটো নহয় এতিয়া যেতিয়া আপুনি সার্চ কৰিব এই এপ্লিকেশ্যনটো ডাউনলোড কৰি পেলাই তেতিয়া আপোনাৰ লেটেন্সিটিও দেখাব ডাউনলোডো দেখাব আৰু আপলোডো দেখাব মোৰ ইয়াত আপুনি চাব পাৰে লেটেঞ্চিটো দেখেছে ওৱান ওৱান জিৰ থ্ৰী এম এছ আৰু ডাউনলোড স্পীডটো দেখা থ্ৰী পইণ্ট এইট এম এম বি পি এছ আপলোডটো জিৰ পইণ্ট সেভেন এম বি পি এছ দেখাই আছে আৰু আর লোকেশ্যন এটা ওলাই গৈছে মুম্বাই এণ্ড দিল্লী লোকশন এটা ওলাই গেছে গতি এই গেল রেল যেন এম বিপিএস মানে ইন্টারনেট সার্ভিস ইন্টারনেট সার্ভিস প্রভাইড করে আসো আর সেলিষ্টিক সাবর আপনি এফিং এপ্লিকেশনটা ইনস্টল করে পেলায় আপনি আপনার ফোনট ইন্টারনেটর চেক করব গিয়ে আজি ভিডিও আজিল ভিডিও বস ইমানটোই এই অ্যাপ্লিকেশন কথা আর আপনার কেটামান কৈ দিকে ইয়াত আপুনি লেন মানে লোক এরিয়া নেটওয়কও আপনি প্রভাইড করবেন আপনার ফোনটরপাড়া ই প্রফাইল এটা বনাইলে হল আপনার ফোন মেক মেক এড্রেস যা আইপি এড্রেসর সে পেলায় আপনি নতুন প্রফাইল বানাবেন আর লেন কানেক্ট করবেন আৰু ইয়াতে পিং বলে অপশন আছে পিং পিং এটা আই পি এড্রেস নোমেইন লাগিব ডোমেইন এড্রেস লাগবে আর আপনি ইয়ারপাড়া ওয়েবসাইট হোস্ট করবেন ওয়েবসাইট হোস্ট করবেন আপনি পর্টও অপেন ইয়াত ফাইন ইয়াত ডোমেন ডোমেইন নেমে লাগিব আর আৰু করব কৰিব রোড তো আর ইয়াতো আপনার ডোমেইন নেমে লাগিব মেনুৱেলি আপুনি এণ্টাৰ কৰিব পাৰে যদি আপোনাৰ এৰিয়াৰ এৰিয়াৰ নেটৱৰ্কবিলাক আপুনি ট্ৰেছ কৰিব পাৰে গতিকে এইকেইটাই অপশ্যন আছে আৰু এই ডিভাইচত আপুনি ৱাইফাই এটা অপশ্যন আছে এইটো ৱাইফাই আপুনি ৰিচেণ্টলি কিমান টাইমছ ইউজ কৰিছে সেইটো আপুনি চেক কৰিব পাৰে আপোনাৰ হঠাৎ হয়তো এম বি নাইকিয়াও হৈ যাব পাৰে এম বি নাইকিয়া হৈ যোৱাৰ ফলত আপুনি আচৰিত নহ'ব গতিকে এই এপ্লিকেশ্যনটো বহুত ভাল হয় আপ আপোনাক হেল্প কৰিব আপুনি চাব পাৰে ইয়াতে ৰিল'ড কৰি পেলাই আপোনাৰ ৰিচেণ্টলি ডিভাইচ কেইটা ইউজ হৈছিলে কিমান ইউজ হৈছিলে গতিকে মই এতিয়া নাচাওঁগৈ আৰু আপুনি চাই ল'ব এপ্লিকেশ্যনটো ডাউনলোড কৰি গতিকে আজি ভিডিঅ'টো ব ইমানেই আৰু যদি ভিডিঅ'টো আপোনালোকক চাই ভাল লাগে লাইক কৰি দিব আৰু যদি বেছি ভাল লাগে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ আজি আজিলৈ